এইকেইদিন বতৰটো বহুত বেছি বেয়া, আজি অকণমান ৰ'দ দিয়া নিচিনা কৰিছে, সেইকাৰণে চুলিখিনি অকণমান ধুই দিছিলোঁ। তাকে এতিয়া টুকি মানে শুকালেই আৰু, প্ৰায়ভাগে 8টাৰ মাজতে ধোৱা হ'ল। আৰু এতিয়া বাজিলে 10:20 হ'লহি আহি পিনি। আৰু মই পুৰিও পৰিভ্ৰমণ ব্লগৰ অন্য টিভিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। বৰ্তমান মই ভালে বেয়া মাজতে আছোঁ, বেয়া অৱশ্যে নহয় বাৰু, তথাপিতো মানুহজন গ'লগৈ, আজি যোৱা দুদিনেই হ'ল, মনটো অকণমান বেয়া আৰু। তথাপিতো মা আৰু জান আছে বাৰু, তথাপিতো লগ এটা আছে বাৰু, মা আছে যিহেতু, আৰু মানুহজন গ'লগৈ অকণমানতো বেয়া লাগিবই ন, সকলোৱে লাগিব। আৰু প্ৰথমবাৰ মানে এতিয়াহে এনেকুৱা এটা অনুভৱ হৈছে তেওঁ যোৱাৰ পিছত যে বিয়া পাতিছোঁ বুলি। আচলতে তেনেকুৱা মানে বিয়া পাতিছোঁ বুলি অনুভৱ এটা হোৱা নাছিলে বাৰু, মানে বিয়াৰ দিনাখনতো লাগিছিলে, কিন্তু এতিয়া মানে গ'লক যোৱাৰ পিছত বেছি অকণমান বেয়া লাগিছে। তাৰপিছত আছোঁ আৰু, থাকিবইতো লাগিব, প্ৰকৃতিৰ নিয়ম মানিবই লাগিব ন, সকলোৱে মানিছে মোৰ দৰে। তথাপিতো আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ, ইমান সময়ৰ পৰা শেষলৈকে চাই থাকিব, শেষত জনাব নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে। আচলতে বতৰটো বহুত বেছি বেয়া, সকলোতে বেয়া বুলি শুনিছোঁ বাৰু, বৰষুণে আজি অকণমান মুকলি কৰিছে, সেইকাৰণে কাপোৰ কিছুমান মানে তিতা কাপোৰ কিছুমান আছিলে, চ' ৰ'দত দিলোঁ, দি কৰি আহি চুলিখিনি জোঁটটো ভাঙি লৈছোঁহি, ধুইছিলোঁ, ভাতো খোৱা নাই, চাহ খালোঁ বাৰু ৰাতিপুৱাই। আৰু বহুতে মোক কমেণ্ট কৰিছে যে মই বিয়া হৈছোঁ ক'ত, আচলতে মই কৈয়ে থাকোঁ ডিব্ৰুগড় যাওঁ বা ডিব্ৰুগড় এনেকুৱা আমুক তামুক বুলি। আচলতে মই বিয়া হৈছোঁ ডিব্ৰুগড়, তিতাবৰ পৰা, যোৰহাট তিতাবৰ পৰা আহি ডিব্ৰুগড় পাই গ'লোহি, আৰু সেয়াই আৰু ডিব্ৰুগড়লৈকে বিয়া হৈছোঁ। চ' এতিয়াতো ডিব্ৰুগড় পৰাই ভিডিঅ'বিলাক পাই থাকিব আপোনালোকে, পায়ে আছে অলৰেডি, তথাপিতো কমেণ্ট কৰিছে কাৰণে আকৌ এবাৰ কৈ দিছোঁ, আৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু দেই। আজি আৰম্ভ কৰিছোঁ, এইখিনি ডিম বিলাহী আলু বনাইছিলোঁ, তাৰপিছত এইখিনি হৈছে গ্ৰীণ চাটনি, আৰু এইখিনি হৈছে জাতিলাও আলু, অকণমান টেঙা আচাৰ লৈছোঁ, এয়া হৈছে নিমপাত ফ্ৰাই কৰিছিলে তিতা। ভাতটো খাই লওঁ আৰু আজি এনেকৈ ভাতটো খাই লওঁ ৰাতিপুৱা, এতিয়াতো 11টা বজা নাই আচলতে, বাজিব হৈছে আৰু 20 মিনিটমান আছে, চ' ভাতটো খাই লওঁ, খাই আকৌ লগ পাই আছোঁ। ভাত খাই উঠি বাচন ধুলোঁ, বাচন ধোৱাৰ পিছতে ৰুমকেইটা অকণমান চাফা কৰি লওঁ বুলি এপিনে ঘৰ মচি আছোঁ, মানে মই অকণমান মানে চাফা কৰোঁ, আচলতে ডেইলি মচা হয় আৰু প্ৰায়ভাগ মায়ে মচে, কেতিয়াবা মায়ে মচে, কেতিয়াবা বাৰু মই মচোঁ। আজি ভাত খাই আজৰি হৈ মচিছোঁ, গা ধোৱাৰ আগত মচিলে টাইমটো আচলতে গুচি যায়গৈ, সেইকাৰণে উঠাও দেৰি হৈছে, আজি 7টামান বজাতহে উঠা হৈছে, সেইকাৰণে মানে গা পা ধুই কৰি আহোঁতে আৰু 8:30-9টাই বাজিব হয়, মায়ে ফালে ভাত পাতিয়েই দিয়ে, আৰু আজি এতিয়া সেইটো কাৰণে ভাত খাই আজৰি হৈ পিনিয়ে মচিছোঁ আৰু, তাকে পিনে মচি আছোঁ, কামকেইটা কৰি লওঁ, তাৰপিছত আকৌ লগ পাই আছোঁ। এতিয়া যে এফালে এখন চাদৰ এখন দহি বাতিবলৈ লৈছোঁ, এই কাপোৰযোৰ আচলতে কি, জোৱানত এযোৰ কাপোৰ মোক চিলাই দিয়া হোৱা নাছিলে, চ' বৰ্তমান কাপোৰযোৰ চিলোৱা হ'ল, মানে চিলোৱা হ'ল কাৰণে এতিয়া অকণমান চাদৰখন দহি বাতোঁ বুলি ভাবিছোঁ, তাকে দহিকেইটামান বাতোঁচোন বোলো, এনেই থাকিম এতিয়া, কিন্তু কৰিম, দহিকে বাতোঁ। এতিয়া বাজিলে পুৰা একদম 3:30 বাজি গ'ল, 3:35, এপিনে চাওক ঘড়ীটো, হেৰিটো আছে ওপৰত ঘড়ী, আচলতে প্ৰতিটো ৰুমতে এটা ঘড়ী আছে, টাইমটো পটককৈ কৈ দিব পাৰোঁ চাই পিনি। আৰু এতিয়া 3:30 বাজি গ'ল, আচলতে কিবা এটা বনাম বুলি ভাবিছোঁ, কি বনাম মুঠনিৰ পৰা ভাবি আছোঁ, ভাবি একো পোৱা নাই, ভাবিছোঁ ফ্ৰেঞ্চ ফ্ৰাই বনোৱা নাই আচলতে, মানে কি মানে মই এদিনো বনোৱা নাই, তাকে ভাবিছোঁ আজি বনাম আৰু আপোনালোকৰ আগতে শ্বেয়াৰ কৰোঁ, কি হয় কি নহয় নাজানো, চাই থাকিব ভিডিঅ'টো শেষলৈকে, তাকে বনাম বুলি আহিছোঁহে বৰ্তমান। এটা আলু ধুনীয়াকৈ কাটি মানে ধুই ল'লোঁ দেই, তাৰপিছত এনেকৈ দুফাল কৰি লৈছোঁ, তাৰপিছত ইয়াতে মই এইটো ইয়াতে ফ্ৰেঞ্চ ফ্ৰাই বনাবলৈ যিহেতু ইয়াত কাটিং কৰিব লাগিব, আৰু ইয়াতো মানে চাৰিচুকীয়া কাট আৰু এইটো হৈছে দীঘল, যোনটো ফ্ৰেঞ্চ ফ্ৰাইটো এনেকুৱা ডিজাইনত বনিব, সেইকাৰণে মানে ইয়াতে মই কাটিম, এইপিনে এফাল আলু দি লৈছোঁ ইয়াতে, আৰু এইটো দেখিছে এইটো হৈছে ইয়াত প্ৰেছ কৰি দিলে মানে এনেকৈ গুচি আহিব, আৰু মই এনেকৈ ইয়াক দিলোঁ, মই এনেকৈ কাটি ল'লোঁ একদম ফ্ৰেঞ্চ ফ্ৰাই ষ্টাইলত আৰু সৰু সৰুকৈ। তাৰপিছত এতিয়া পিনে অকণমান পানী গৰম হ'বলৈ দিছোঁ, তাতে আলুকেইডোখৰ দি দিছোঁ এনেকৈ, তাৰপিছত অকণমান মানে নিমখ দি দিছোঁ দেই, নিমখটো আচলতে দিব এনেকৈও দিব পাৰে বা পিছতো দিব পাৰে, পিছতো মই দিম, এতিয়া অকণমান নিমখ দি এনেকৈ অকণমান গৰম হ'ব দিছোঁ, বেছি বইল নকৰোঁ, আহিছে আৰু তেনেকুৱাতে মই অফ কৰি দিছোঁ, এইখিনি যাবৰ কাৰণে ফুটা লগা খৰাহীটো লৈ লৈছোঁ আৰু এনেকৈ এইখিনি যাবলৈ দিম পানীখিনি, এইখিনি মানে পানীখিনি ইয়াৰ পৰা আলুখিনিৰ পৰা পানীটো যাব দিম, এনেকৈ অকণমান টাইম ৰাখি দিম। আলু তাৰপিছত দি দিছোঁ মই 1 চামুচ বেচন দিছোঁ দেই, আৰু 1 চামুচকৈ মই বেছি দিছোঁ, আচলতে নিজৰ জোখ অনুসৰি দি ল'ব লাগে আৰু আলুখিনি চাই, ইয়াতে অকণমান বেচন দিলোঁ, তাৰপিছত দি দিছোঁ ৰেড চিলি 1-1 চামুচেই,
তাৰপিছত অকণমান দিছোঁ যে চব্জি মছলা অকণমান দিছোঁ যিহেতু আলু আলু গোন্ধ হ'ব পাৰে ন সেইটো কাৰণে দিছোঁ আৰু অকণমান দিছোঁ নিমখ যিহেতু বেচন দিছোঁ সেইকাৰণে অকণমান নিমখ দিছোঁ আৰু এইখিনি এতিয়া ভালদৰে এনেকৈ মিলাই ল'ম দিলোঁ ৰিফাইণ্ড আৰু মানে কেৰাহীটো গৰম হ'ল এতিয়া বৰ্তমান আৰু তেলখিনি দিয়া নেদেখালোঁ ন আৰু এতিয়া মই ইয়াতে দি দিছোঁ এনেকৈ আলুকেইডোখৰ দি দিম আৰু কম কমকৈ দি পিনি বনাব লাগে আচলতে মানে ৰিফাইণ্ড অইলত মানে একদম ডুব খাই থাকিব লাগে চ' তেনেকৈ আৰু মই এইখিনি এনেকৈ অকণমান লাহে লাহে লৰাই থাকিব লাগে আৰু যাতে ভাগি নাযায় বস্তুটো মানে আলুটো ভাগি নাযায় এতিয়া প্ৰথমখিনি হৈয়ে গ'ল সেইখিনি কাঢ়ি থৈছোঁ ইয়াতে মই গেছটোত আৰু বাকীখিনিও মই বনাই লওঁ এনেধৰণে চাই থাকিব হা এইফালে হৈ গ'ল ইয়াতে হটকেছ ৰাখি দিছোঁ আৰু এটা বেলেগ এটা বস্তু বনাই ৰেডি আৰু বহুত ইজি হয় যদি খাবলৈ মন যায় কেতিয়াবা ঘৰতে তেনেদৰে বনাই খাই চাব পাৰে মই বনোৱাৰ ধৰণে যদি ভাল পায় আৰু লাইক এটা কৰি দিব কিন্তু ভিডিঅ'টো এতিয়াও শেষ হোৱা নাই স্কিপ নকৰিব বৰ্তমান বনাবলৈ লৈছোঁ ইয়াৰ নৰসিংহ পাত আৰু বেচন দি পিনি বনাওঁ তাকে আচলতে ভিডিঅ'টো চাই থাকক আৰু শেষ নাই হোৱা হা নাই হৈ গ'ল আৰু মালৈ ৰখি আছিলোঁ 5টা বাজিলে মা যিহেতু আহি পোৱাহি নাই একেলগে খাম বুলি আচলতে 5টা বাজি গ'ল খাই দিওঁ বুলি ভাবিছোঁ মা হেনো অহা নাই এতিয়া মানে অহা নাই মই ফোন কৰিছিলোঁ সেইকাৰণে আৰু এইপিনে মই লৈ লৈছোঁ ফ্ৰেঞ্চ ফ্ৰাই অকণমান টমেট' চচ আৰু এয়া হৈছে যে একদম নৰসিংহ পাত আৰু বেচন দি বনাইছিলোঁ এনেকৈ খাই মোৰ ভাল লাগে কোনে কোনে খাই পাইছে কমেণ্ট কৰিব সকলোৱে চাগে খাই পাইছেই মোৰ মতে চ' এইখিনি এনেকৈ এতিয়া খাই ল'ম আৰু 5টা বাজিলে যিহেতু পাই গ'লি ন দোকানৰ পৰা তাৰপিছত আমি চাহ খালোঁ চাহ মই বা অকলেকৈ আগতেই খালোঁ এইপিনে মাক চাহ দিলোঁ তাৰপিছত আকৌ মায়ে বনালে সেইপিনে পিঠা খাইছোঁ গাখীৰ আৰু পিঠা ন খাবলৈ বহুত ভাল হৈছে কি পিঠা মাখিনি এইখিনি লুঠুৰি পিঠা অঁ লুঠুৰি পিঠা লুঠুৰি পিঠা বুলি পিঠা লুঠুৰি পিঠা ভাতৰ চাউলৰ পিঠা হয় তাতে সিজাই আৰু বনাই গাখীৰ দি দিছোঁ ন তাকে দুজনীয়ে খাই বনাই এইটো চচত বনালে চচেহেদি আমি লৈ আহিছোঁ খাবলৈ দুজনীয়ে চ' জানলৈ থৈ দিছে মায়ে মা আৰু মই খাই ল'ম 6টা বাজা নাই 15 মিনিট আছে চ' ভাত খোৱাটো দেৰি হয় ন সেইকাৰণে একদম এইখিনিকে লুঠুৰি পিঠাকে খাই ল'ম দুইজনীয়ে এতিয়া চ' এতিয়া মানে এক চাইডে দহি বাতি হৈ গ'ল আৰু এক চাইডে আছে আমাৰ এনেকৈয়ে দিছোঁ মই ৰেড কালাৰ দহিকেইটা ইমানটো ইমানটোকে আৰু আৰু আজিলৈ বাই বাই এইকেইটা ভিডিঅ'টো সামৰি দিছোঁ আৰু নতুন এটা ভিডিঅ' এতিয়া আকৌ লগ পাম বাই বাই